Hey guys, কি খবর? সকলো ভালে আছেনে? আজি ৰাতিপুৱা উঠি অকমান ঠাণ্ডা ঠাণ্ডা পৰিছে যেন অনুভৱ হৈছে, কাৰণ কিনকিনিয়া বৰষুণ এয়া। দেখিছেনে, পুৰা কিনকিনিয়া বৰষুণ দি আছে। আজি অকণমান ৰাতিপুৱাৰ পৰা টেনচনত আছো। উঠাৰ পৰাই প্ৰথমে গাটো ধুই লওঁ, তাৰপিছত আপোনালোকে গম পাব কি হৈছে। মই আজি ব্লাড দিম, কাৰণ মোৰ কিবা পৰীক্ষা এটা কৰিম, সেইটো কাৰণে ব্লাড দিব লাগে। এনেই বেজি ল'বলৈ ইঞ্জেকশ্যন ল'বলৈ ইমান ভয় নকৰোঁ, বাট আজি বহুতে বেছি বিষাইছে। আৰু ডাঙৰ কথাটো হ'ল যে প্ৰথমবাৰ ব্লাডে নাপালে, আকৌ ছেকেণ্ড টাইম পালে, কিন্তু বিষটো সাংঘাতিক বিষ, বিষাই নাথাকিলে হ'ল আৰু আজি হাতখন। হ'ব তেনেকে নক'বা, দুটা ফুটাইছে, যিমানে ষ্ট্ৰং নহয় এইবোৰ ব্লাড চাড ল'লে অলপ ভয় লাগে ন, হ'ল নহয় মানে বেজিটো ধৰা সোমাই দিছে ন, লগে লগে বিষাইছে, আকৌ তাতে ব্লাড নাপালে, আকৌ ওলাই নিছে, আকৌ সোমাইছে। তেনেকুৱা থাইৰয়ড টেষ্ট কৰিব দিছোঁ, কাৰণ মোৰ ভইচটো এমাহ হৈ গ'ল, মোৰ ভালেই হোৱা নাই, সেইকাৰণে ভাবিলোঁ থাইৰয়ডটো টেষ্ট কৰি লওঁ। কিজানিবা থাইৰয়ডে আছে, সেইকাৰণে মাতটো ভাল হোৱা নাই। বহুতে কয় মানে থাইৰয়ড হ'লে ভইচটো চেঞ্জ হয়, তো সেইটো কাৰণে থাইৰয়ড টেষ্ট কৰিব দিছোঁ। হোপফুলি একো যেন নহয়, মানে একো যেন ৰিজন নাই আৰু ভইচটোৰ কাৰণে ন, কাৰণ থাইৰয়ড চাইৰয়ড হ'লে এতিয়াৰ পৰা যদি মেডিচিন খাব লাগে ন, সাংঘাতিক কথা হৈ যাব। মোৰো আমাৰ মাৰো অকণমান থাইৰয়ড আছে, এয়া মাৰো অকণমান আছে, আহিবও পাৰে, তো নাজানো আৰু ভগৱানে যি ক'লে। কিন্তু মোৰ মানে বেয়া লাগি আছে মনটো, টেষ্ট কৰিব দিছোঁ হয়, যদি এবাৰ থাইৰয়ডে পায় অৱস্থা বেয়া হৈ যাব, এতিয়া আৰু টেনচন হৈ আছে আৰু, নাজানো আৰু কি হয়। সেই পাই নহয় সোণাপুৰ ফালে আহিছো, ভাবি আছিলো এইকেইদিন দুইটাই অকমান অকমান লাঞ্চ চাঞ্চ কৰি আহিম, অকলে অকলে যোৱাই নহয় আমাৰ ন, আজিকালি বিয়াৰ লগত বহুত অকলে গৈছিলো, আজিকালি যোৱাই নহয়। এতিয়া লাঞ্চ কৰিব আহিছো 3:30 চাৰে তিনিটা বাজি। কিন্তু আমি কালিও ৰাতি ভাত খোৱা নাই, দিনতো ভাত খোৱা নাই, তো এতিয়া মানে ভাতে খাম বুলি ভাবিছো, যি হওক খালি মোৰ চিকেন খাবৰ মন নাই। এইখনত পুৰা বটলেৰে কিবা কিবি ডিজাইন কৰিছে ন, ভাল লাগিছে, এয়া দেখিছেনে। আহি গ'ল আমাৰ ষ্টাৰ্টাৰ, পনীৰ টিক্কা, ইমান ডাঙৰ ডাঙৰ পনীৰ। এই পনীৰ টিক্কা ডিছটো যে মোৰ বিৰাটে খাই ভাল লাগে আৰু বিৰাট টেষ্টি আছিল। পাৰাখিনি খাই নোৱাৰাখিনি পেকিং কৰিলোঁ আৰু এবাৰ বোলো ওপৰৰ পৰা পাক মাৰোঁ, যেতিয়াহে খোৱাখিনি হজম হ'ব। আৰু ইয়াতে সৰু সৰু কেইটামান শহাপহু আছে, আৰ্য়ানুজখন মানে যেতিয়াৰ পৰা নতুনকৈ অকণমান ডেকৰেট কৰিছে তেতিয়াৰ পৰা বিৰাটে ভাল লাগে এইখনত আহি। লাষ্টত জুলনা, য'তেই জুলনা দেখোঁ মই আৰু নুঠিমনে, এবাৰ জুলনাত উঠিলোঁ আৰু এতিয়া ঘৰলৈ যাওঁগৈ, গাটো কিবা এটা ভাল লাগি থকা নাই। আহি পালোঁ আৰু ইমান গাটো বেয়া লাগিছে, পেটটো বিষাইছে, নাজানো আৰু কি, আৰু ক'ৰবাত ক'ৰবাত যোৱা কথা আছিল, পেটৰ বিষৰ কাৰণে মানে গুচি আহিলোঁ, পেটটো কামুৰি আছে পুৰা। অকণমান হট ৱাটাৰ বেগ দিলোঁ, বেগ ল'লোঁ আৰু পিৰিয়ডছৰ কাৰণে বিষাইছে, আৰু জানেইতো পিৰিয়ডছ হ'লে কেনেকুৱা এটা অৱস্থা হয়, অকণমান ৰেষ্ট কৰোঁ ৰ'বা। পিৰিয়ডছৰ সময়ত স্পেচিয়েলি কি হয়, আমাৰ মুডবোৰ অকণমান স্বিং হৈ থাকে, এইটো কৰিম বুলি ভাবোঁ এই কৰিবৰ মন নাযায় নকৰিলোঁ, আৰু এটা বেলেগ কৰিম বুলি ভাবিলোঁ নকৰিলোঁ, মুডটো স্বিং হৈ থাকে সোনকালে সোনকালে, তো সেইকাৰণে কি কৰিব লাগে, নিজে ভালপোৱা কাম কিছুমান কৰিব লাগে, ধৰক গানেই শুনিলোঁ, নিজে ভালপোৱা চিনেমা এখন চালোঁ, তেতিয়া বহুত বেছি পৰিমাণে গাটো ভাল লগা যায়, বা ভালপোৱা মানুহ এজনক ফোন কৰিলোঁ, অকণমান সময় কথা পাতিলোঁ, অকণমান সময় চোতালতে খোজকাঢ়িলোঁ বা অকণমান ওলাই গ'লোঁ, অকণমান ফুৰিলোঁ। আৰু পিৰিয়ডছৰ সময়ত আমি যিমান পাৰোঁ আমি চাফা হৈ থাকিব লাগে, মইতো পিৰিয়ডছ হোৱাৰ লগে লগে গা ধুই দিওঁ, আমি যিমান পাৰোঁ আমি চাফ চিকুণ হৈ থাকিব লাগে, চাফা কাপোৰ পিন্ধিব লাগে, আমি সঘনাই আমি পেট চেঞ্জ কৰি থাকিব লাগে, কাৰণ পেটবোৰ আমি 6-7 ঘণ্টা পেডেদি এটা পেডেদি থাকিব নালাগে কেতিয়াও। গা ধুলোঁ, ড্ৰেছটো চেঞ্জ কৰিলোঁ, অকণমান স্কিন কেয়াৰ,
পিরিয়ডছৰ সময়ত আমি সবতকে চালি জারি চাবলগীয়া বিষয়টো হল পেড কি পেড আমি ইউজ কৰিছো আজিকালি বজাৰত বহুত ধৰণৰ পেড পোৱা যায় তো সেইকাৰণে পেডটো আমি বাছনি কৰোতে সাৱধান হ'ব লাগে মইতো বহুত দিনৰ পৰা ইউজ কৰি আছো এভাৰডিনৰ পেড খিনি বহুত বেছি কমফৰ্টেবল হয় মই ইউজ কৰিছো কাৰণে আপোনালোকৰ লগত শেয়াৰ কৰিবলৈ ওলাইছো এইটো এভাৰডিনৰ পিৰিয়ড কেয়াৰ এইটো মই বহুত দিনৰ পৰা ইউজ কৰি আছো আৰু বহুত বেছি সফট হয় কমফৰ্টেবল হয় ৰাতিৰ কাৰণে হওক দিনৰ কাৰণে হওক বহুতে বেছি কমফৰ্টেবল মই একদম চকু মুজি পিৰিয়ড দিনকেইটা পাৰ কৰিব পাৰোঁ এভাৰডিনৰ পেডকেইটা ব্যৱহাৰ কৰি এইটোৱেই হ'ল এভাৰডিনৰ পিৰিয়ড কেয়াৰ পেড যিটোত আছে নিম আৰু চেফ ফ্লাৱাৰ টু ৱেক্স ফাষ্টাৰ আৰু ছফ্ট হয় ইউজ কৰিবৰ কাৰণে বহুত বেছি ইজি আৰু টু ৱেক্স ফাষ্টাৰ সোনকালে বস্তুটো শুহি ল'ব পাৰে আৰু ইয়াতে আছে নিম আৰু চেফ ফ্লাৱাৰ দুইটাই আমাৰ স্কিনৰ কাৰণে ভাল জানে আপোনালোকে নিমটো আমাৰ স্কিনৰ কাৰণে কিমান বেনিফিচিয়েল যদি নিম থকা পেড এটা আমি ব্যৱহাৰ কৰোঁ তেতিয়াহ'লে টেনশ্যনৰ কোনো প্ৰয়োজন কথাটো হ'ল যে এইটো এক্সট্ৰা লাৰ্জ হয় এয়া আৰু ইয়াত 40টা পেড থাকে 40টা পেড এক্সট্ৰা লাৰ্জ তো বহুতে বেছি কমফৰ্টেবল পাওঁ মই ইউজ কৰি কিনে আপোনালোকে ইউজ কৰি চাব পাৰে মই ডেছক্ৰিপশ্যন বক্সতে লিংকবোৰ দি দিম তাত গৈ আপোনালোকে পাৰ্চেছ কৰিব পাৰে